অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান জানো ককাইদেউ আপোনালোকে কি কৈছে মই একদম বুজি পোৱা নাই নবৌয়ে মোৰ প্ৰশ্নৰ পোনপটীয়া উত্তৰ দিয়া নাই মোৰ এনে লাগিছে যেন শৰত চাহ সঁচা কথা ক'বলৈ গ'লে আমাৰ মৃণাল বহুত সলনি হৈছে অমা কল্পনা এই মৃণাল নাই নেকি নাই নহয় চাইনালৈ গৈছে ভালনে আপোনালোকৰ দেউতাৰক হস্পিটেলাইজ কৰাইছোঁ কি হৈছে পেটৰ বিষ হৈছিল ডাক্তৰে কৈছে কিডনীৰ প্ৰব্লেম হ'ব পাৰে ৰিপৰ্টবিলাক অহা নাই চাওকচোন বাৰু কি ৰিপৰ্ট আহে মৃণালো নাই নহয় ঋদ্ধিক লৈ মই কেনেকৈ যাম বাৰু তুমি মৃণাল আহিলে ক'বা কেতিয়া আহিবহি ঠিক আছে হ'ব দিয়ক কিন্তু তেওঁতো আৰু দহ দিনমান পিছতহে আহিব আহিলে ইমিডিয়েট তাক খবৰটো দিবলৈ নাপাহৰিবা অঁ হ'ব দিয়ক ফালৰ পৰা 50,000 দিব পাৰিম তাতকৈ বেছিকৈ দিব পাৰিলে ভাল লাগিলহেঁতেন তুমি যে দিম বুলি কৈছা সেয়া আমাৰ সৌভাগ্য তুমিতো আমাৰ একো নহয় কিন্তু মৃণালে কিয় এনেকুৱা কৰিলে সি গমেই পোৱা নাই হ'ব এই ঘৰ মাটিবোৰ আমি কি কৰিম এইখিনিকে যদি বিক্ৰী কৰি দিব পাৰিলোহেঁতেন হেৰা ককাইদেউ চাব হেৰা সেইখিনি বিক্ৰী কৰি যেনিবা মোক সুস্থ কৰিলাই কিন্তু ভাল হৈ অহাৰ পাছত আমি ক'ত থাকিম বৃদ্ধাশ্ৰমত অমা মৃণালে আজি ফোন কৰিছিল মই দেউতাৰ কথাটো ক'লোঁ তেওঁৰ হাততো বোলে টকা নাই মোকে 20,000 মেনেজ কৰি আপোনালোকক দিবলৈ কৈছে এটা কাম কৰিবা সেই 20,000 টকাটো তাকে ৰাখিবলৈ ক'ব আমাকো মা দেউতা বুলি চিনাকি দিবলৈ নিদিবা মা
এইবোৰ কি হৈ গ'ল মা? এতিয়া খবৰ ল'বলৈ আহিছ? এতিয়া কি চাবলৈ আহিছ? মোক বিধৱা সাজত চাবলৈ আহিছ? কি হল মৃণাল? বেয়া সপোন এটা দেখিলো, মাক বিধৱা সাজত দেখিছো, দেউতাৰ কিবা এটা হৈছে নেকি? সপোন সপোনেই, সপোনৰ কথা ভাবি কোনোবাই চিন্তা কৰে নেকি? নাই, বহুত দিন মাহঁতৰ খবৰ লোৱা নাই। অহা সপ্তাহত ঘৰৰ পৰা আহিমগৈ। মা, তুমি আইতা আৰু ককাক বেয়া পোৱা ন? চাবা কিন্তু মই যেতিয়া ডাঙৰ হৈ যাম তেতিয়া তোমাকো বেয়া পাম। যদি মৃণাল ঘৰলৈ যায় মোৰ সকলো কথা ওলাই পৰিব পাৰে। এতিয়া কি কৰোঁ? মৃণাল অকলে গাঁৱলৈ গ'লে মাকে বেছি ক'বলৈ সুবিধা পাব। মই যদি লগত যাওঁ চিটুৱেশ্যনত কিবা এটা কৰিব পাৰিম। নাই, ময়ো লগত যাম। যি হয় সময়ত দেখা যাব। কোনো নাই মানে? দেউতাহঁত কলৈ গ'ল? বোলা, চিন্তা কৰিব নালাগে, মোৰ হাতত চাবি পাত আছে, ঘৰলৈ গৈ গম পাবা। লেতেৰা ঠাইত বহিব পাৰিবা জানো? অৱশ্যে এই ঘৰটোত তোমালোকক মই মালিকৰ অনুমতি নোহোৱাকৈ সোমাব। মৃণাল, পাপা, মাক কিয় মাৰিছা? খুড়াদেউ, কথাবোৰ কি হৈছে অলপ বুজাই কওকচোন। মালিকজন তিনিচুকীয়াত থাকে, ডাঙৰ বিজনেছমেন।
আগৰজন মালিকৰ পৰা এই ঘৰ মাটি কিনি লৈ চাবিপাত মোৰ হাততে দি গৈছিল। তাৰমানে মা দেউতাহঁতে ঘৰ মাটি বিক্ৰী কৰিলে? আনন্দত কৰা নাই, বাধ্যত পৰি কৰিছে। বাধ্যত পৰি কিন্তু কি হৈছিল আৰু মোক নুশুনাকৈ? তোমাৰ দেউতাৰ ঠাইত যদি মই হ'লোহেঁতেন আৰু সেইটো সিদ্ধান্ত লোৱাৰ সময়ত তোমাক সোধাৰ কোনো প্ৰয়োজনবোধ ময়ো নকৰিলোহেঁতেন। আৰে মই কি এনে ভুল কৰিলোঁ? ভুল? আৰে যিজন ল'ৰাই দেউতাকে দিয়া কিডনীৰে জীয়াই আছে, সেইজন ল'ৰাৰ দেউতাকৰ কিডনী বিকল হোৱাৰ পিছতো এবাৰো খবৰ ল'বলৈ সময়েই নহ'ল। আৰে ককাইদেউক বচাবৰ কাৰণে নবৌৱে এই ঘৰ মাটিবোৰ বিক্ৰী কৰি দিবলগীয়া হ'ল। দেউতাক বচাবলৈ ভাগ্য ভাল, সময়মতে কিডনী দান দিয়া মানুহ বিচাৰি পালোঁ। আপুনি এইবোৰ কি কৈছে? দেউতাক কিডনী দিব লগা হৈছে? দেউতাই দেউতাই মোক কিডনী দি থৈছে? ৰেগিঙৰ ঘটনাটো মনত আছে? ৱাৰ্ডেনক কমপ্লেইন কৰ। হা, মোক চিনিব নাই? হা, নামাৰিবা, মোক নামাৰিবা। সি মোৰ একমাত্ৰ সন্তান, তাক যেনে তেনে ভাল কৰিবই লাগিব। মইতো এটা কিডনীৰে জীয়াই থাকিব পাৰিম? মোৰ এটা কিডনীতকৈ তাৰ জীৱনটো বহুত মূল্যৱান। তাৰ এই পৃথিৱীখন চাবলৈ বহুত বাকী আছে। কিন্তু কিন্তু দেউতাই নিজৰ বেমাৰৰ কথা মোক এবাৰো নকলে কিয়? তোমাক কোৱা নাই? কি মিছা মাতিব আহিছা? আচলতে আচলতে গোটেই ভুলটো মোৰ। মই ভুল কৰিছো, মই পাপ কৰিছো। মোক ভুল উদ্ধাৰাবলৈ মাত্ৰ এটা সুবিধা দিয়া, প্লিজ। মা দেউতাহঁত এতিয়া ক'ত আছে? বৃদ্ধাশ্ৰমত কি? হেৰি, দৰৱটো খাই লওকচোন। খাম ৰবা। দেউতা, মা,
হেৰি দৰৱটো খাই লওকচোন। খাম ৰবা। দেউতা, মা, মোক ক্ষমা কৰি দিয়ক দেউতা, ক্ষমা কৰি দিয়ক দেউতা, ক্ষমা কৰি দেউতা, অনুতা ক্ষমা কৰি দিয়ক দেউতা, দেউতা, মা, দেউতা, আপোনালোকৰ মৃণালৰ কোনো ভুল নাই, সকলো দুখ মোৰ, মোক আপোনালোকে যি শাস্তি দি দিয়ক, কিন্তু মৃণালক ভুল নুবুজিব। কামৰ হেঁচাত কেতিয়াবা আপোনালোকৰ খবৰ ল'ব পৰা নাছিলোঁ, সেইটো সঁচা কথা। কিন্তু মা, দেউতাৰ এনেকুৱা এটা ঘটনাত মই খবৰ নল'ম বুলি তোমালোকে কেনেকৈ বিশ্বাস কৰিলা? মা, দেউতা, বলক, যাওঁগৈ বলক, ঘৰলৈ যাওঁ বলক, বলক। তহঁতে দেৰি কৰিলি, অচল টকাবোৰ নি কি কৰিবি? আমি এতিয়া অচল টকা হৈ পৰিলি। জানো দেউতা, মোৰ ওপৰত খং কৰিয়ে আপোনালোকে ঘৰলৈ ঘূৰি যাবলৈ বিচৰা নাই, কিন্তু আপোনালোক যদি ঘূৰি নাযায়, ৰেড্ডি আৰু মৃণালৰ সন্মুখত মই কেতিয়া মূৰ দাঙিব নোৱাৰিম? মোক লাগে আপোনালোকে ক্ষমাই নকৰক, কিন্তু ঘৰলৈ ঘূৰিবলৈ বলক দেউতা, বলক মা, ঘৰলৈ ঘূৰি বলক দেউতা। বলা ককা, বলা আইতা, তোমালোক যদি ইয়াৰ পৰা নোযোৱা ময়ো নাযাওঁ। ককাইদেউ, এই গোটেই ঘটনাবিলাক আচলতে ভুল বুজাবুজিৰ কাৰণেই হ'ল। এতিয়া আপোনালোকে খং অভিমান এৰিলে ভাল হয় নেকি? আমি ইয়াত নাথাকিলে তুমি ইয়াত থাকিবা? তোমালোক যদি ইয়াত নাথাকা মই কিয় থাকিম? তেনেহ'লে আমিও ইয়াত নাথাকোঁ, হ'ব? হ'ব আইতা। আৰু তুমিও থাকিব নালাগে। Thank you.
বিশ্বাস থাকা মানুহে আনকো বিশ্বাস কৰে। তই মোক এটা কথা কচোন, তই তোৰ জীৱনত তাত এটা ভাল ঘৰ সাজিব পাৰিবি নে? পিতা পুত্ৰ অহা সপ্তাহৰ কাহিনী ইতি মৰমৰ উপভোগ কৰক সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙা।